জেতুকাৰ গছৰ পাত কেখিলা যদি কাৰোবাৰ ঘৰত দেখাও পাওঁ ইমানেই ভাল পাওঁ। খোৱা বস্তু হয় মানে যদি খোৱা বস্তু হ'ল হয় খাই দিলে বহুত খং মোৰ খং খুব মানুহে কম দেখিছে আৰু মই নিজেও মোৰ নিজৰ খংটোক অলপ ভয় খাওঁ। নমস্কাৰ, হেডলাইন নেটৰ বিহু বিশেষ অনুষ্ঠানলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত হৈছোঁহি অসমৰ এগৰাকী জনপ্ৰিয় শিল্পীৰ বাসগৃহত। তেওঁ হৈছে আপোনালোক সকলোৰে পৰিচিত জিনা ৰাজকুমাৰী বাইদেউ। বাইদেউ, আপুনি আমাক ইমান ব্যস্ততাৰ মাজত এই সময়কণ দিয়াৰ বাবে প্ৰথমে বহুত বহুত ধন্যবাদ। মোৰ ফালৰ পৰাও ধন্যবাদ জনাইছোঁ যে তোমালোক আহিলা ইয়ালৈ আৰু তোমালোকৰ জৰিয়তে মই সমূহ দৰ্শকক ৰঙালী বিহুৰ ওলগ জনাইছোঁ আৰু এনেকৈ পোনপটীয়াকৈ লগ পোৱাৰ যি সুবিধাকণ হ'ল তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। এতিয়া যিহেতু বিহুৰ সময় খুব ব্যস্ত, বিহুৰ এইবাৰৰ প্ৰথম অনুষ্ঠানখন আপোনাৰ ক'ত আছে এইবাৰ? 14 তাৰিখৰ পৰাই আচলতে অনুষ্ঠান আৰম্ভ হ'ব। 14 তাৰিখে লাচিত ঘাট আচলতে চৰকাৰীভাৱে সেইদিনাখন গৰু বিহু পালন কৰিবলৈ লৈছে প্ৰথমবাৰ বাবে বিশ্ব হিন্দু পৰিষদে। গতিকে তাতেই অনুষ্ঠান দিনৰ পৰাই আৰম্ভ, তাৰপাছত ক্ৰমান্বয়ে গুৱাহাটীতে আছে আৰু বৰপেটা ফালে যাম আৰু পিছৰ ফালে উজনি অসমৰ ফালে আছে। আৰু যিহেতু যোৱা বছৰত মানে ইমান ক'ভিডৰ যি মহামাৰী, ইমান বেয়া পৰিস্থিতি, তাৰ পাছত এইবাৰ প্ৰথমবাৰ বিহু অনুষ্ঠিত হ'বলৈ লৈছে, গতিকে কেনেকুৱা অনুভৱ, কেনে লাগিছে এইবাৰ? বিহু আচলতে যোৱাবাৰো পালন কৰিছিলোঁ আমি, প্ৰায় 17 তাৰিখমানলৈকে অনুষ্ঠানবোৰ হৈছিলে, তাৰপাছতহে নোহোৱা হ'ল। গতিকে সেই আনন্দটোতো ঠিক লাগু লাগু হৈছিলে, তাৰপাছত নোহোৱা হ'ল। কিন্তু এইবাৰ যিটো আমি দেখিছোঁ পৰিৱেশটো, পৰিৱেশৰ পৰা বুজা যায় যে এইবাৰ আমাৰ সঁচাকৈ সেই আগৰ দৰে আমি যেনেকৈ বিহু পালন কৰোঁ বা উদযাপন কৰোঁ সেই পৰিৱেশটো আমি যেন ঘূৰাই পাইছোঁ আৰু পোনপটীয়াকৈ মঞ্চৰ জৰিয়তে যে দৰ্শকৰ লগত আমি বা প্ৰত্যেকজন শিল্পীৰ সন্মুখীকৈ অনুষ্ঠান পৰিৱেশন কৰা বা তেওঁলোকে উপভোগ কৰিবলৈ ওলাই অহা এই দুই পক্ষৰ মাজত এটা যুগলবন্দী হোৱাৰ এটা সৃষ্টি হয়। গতিকে দৰ্শকসকল যেনেকৈ ৰৈ থাকে অনুষ্ঠান উপভোগ কৰিবলৈ, বিহুকেইটা দিনত উলহ মালহেৰে আনন্দ কৰিবলৈ, ঠিক তেনেকৈ আমি শিল্পীবিলাকেও সদায় সাজু হৈ ৰওঁ যে শ্ৰোতাৰ ওচৰলৈ যাম। গতিকে এইটো এটা খুব ভাল লগা কথা আৰু বিহু মানেই আচলতে আমিতো আনন্দই কৰিব লাগে নহয় জানো, সেইটোৱেই আমাৰ কথা। কাৰণ দুখ ভাগৰ আমি আমাৰ যিমানেই যেনেকুৱা পৰিস্থিতি নাথাকক চববোৰ পাহৰি আমি বহাগক সকলোৱে আদৰিবলৈ চেষ্টা কৰোঁ আৰু এই পৰিৱেশকেইটাত সঁচাকেই মানে বিহু বিহু কেইদিনত মানে সঁচাকৈ মনবোৰ খুব ভাল লাগে, একো যেন দুখ নাই, কাৰো বেজাৰ নাই, তেনেকুৱা যেন অনুভৱ হয়। গতিকে আশা কৰোঁ ঈশ্বৰে আমাক সকলোকে কুশলে ৰাখিব আৰু সেইদৰে এবাৰ তেনেকৈ মঞ্চবিলাকলৈ আমি যোৱাৰ পৰিকল্পনা কৰা গৈছে। এতিয়া বিহু বুলি ক'লে যিহেতু জেতুকা, জিনা ৰাজকুমাৰী বাইদেউৰ লগত জেতুকা মানে কিমান প্ৰিয় জিনা বাৰ? বাপৰে, ইমানেই ভাল পাওঁ খোৱা বস্তু হয় মানে যদি খোৱা বস্তু হ'ল হয় খাই দিলে বহুত ইমান প্ৰিয়। তাৰমানে কেলেই জেতুকাৰ গছৰ পাত কেখিলা যদি কাৰোবাৰ ঘৰত দেখাও পাওঁ বা সৰুতেতো বহুত জেতুকা আমি সৰু থাকোঁতে মিক্সি বা এনেকুৱা একো নাছিল বা আছিল যদিও আমি দেখা পোৱা নাছিলোঁ, সেইকাৰণে সদায় পতা গুটিৰে আমি কি কয় জেতুকা পিচি গোটেই ৰাতিটো বান্ধি লওঁ, হাতত বান্ধি লৈ একদম পলিথিন দি বান্ধি ৰাতিপুৱা এনেকৈ মেলা যাওঁ, গোটেই কোচ খাই থাকে হাতখন একদম তিতিবুৰি শেষ হয় আৰু পিছত আবেলিলৈকে দেখিছোঁ এটা ধুনীয়া ৰং হয়, সেইটো এটা মাদকতা। আৰু জেতুকাৰ পাতটো মোহাৰিলেও যিটো গোন্ধ আহে সেই গোন্ধটো মোৰ অতি প্ৰিয়, গতিকে মই খুব ভাল পাওঁ জেতুকা নলগালে মনটো উকা হৈ ৰয়, মোৰ দৰে আনৰো সেইটো অনুভৱ হয়। আৰু বিশেষকৈ গাঁৱত জেতুকা পিচি ইঘৰে সিঘৰে পিচিলে
কাষৰ ঘৰত আছে নাই সেইটো খবৰ ল'বলৈ জেতুকা পিচিছিলোঁ দেই ইয়াৰ পৰাই ল'বা বা এনেকৈ মিলা প্ৰীতি কৰি ভগাই পেলাই মুঠতে জেতুকা চবেই খানে সমানে কাৰোবাৰ আছে নাই সেইটো কথা নহয় কাৰোবাৰ টোপোলাত হ'লেও অকণমান জেতুকা লৈ আহে বিহু মাৰিবলৈ বা আমি নিজেও সৰুতে বিহু কৰোঁতে দেখিছিলোঁ কাৰোবাৰ হাতত জেতুকা নাই অকণমান পলিথিন তাতে বান্ধি তাৰ মাজতে জেতুকা লৈ পেলাই এইবাৰলৈ যোগাৰ হৈছেনে জেতুকা এতিয়ালৈকে লগা নাই নিশ্চয় লগাম হাতুকাই হৈ আছে গতিকে আৰু কথা পাতিম প্ৰথমে কিবা এটা শুনো নেকি আমি এবাৰ নতুনকৈ এটা গীত কৰিছিলোঁ চেৰেংদৈ বুলি সেইটো মধ্য অসমৰ তিৱা জনগোষ্ঠীৰ প্ৰচলিত এটা সুৰ আৰু বাদল মুনি ডাঙৰীয়া সংগ্ৰহ কৰি এইটো লিখিছে তেখেতে আৰু তেওঁৰে ছোৱালী জেছিকা মুনি তাইও মোৰ লগত গাইছে গানটো খুব ধুনীয়া গানটো দেই মই চেষ্টা কৰোঁ গান গাবলৈ হয়নে নহয় ককাইটি তোৰ চৰকাৰী চাকৰি হয়নে নহয় ককাইটি তোৰ কোম্পানীৰ চাকৰি তোৰ দৰমহাৰ হাতে আনিলো মই কিনি তোৰ দৰমহাৰ হাতে আনিলো মই কিনি দেওবৰীয়া বজাৰৰ দাৰি দীঘল বৰালি ও আয়া চেৰেংদৈ টেঙা মিঠা চিৰা খাঙৈ কথা দিলোঁ খাটাংকৈ তয়ে ময়ে পাক নাচোঁ ৰৈ ও আয়া গেজেংদৈ টেঙা মিঠা চিৰা খাঙৈ কথা দিলোঁ খাটাংকৈ তয়ে ময়ে পাক নাচোঁ ৰৈ তয়ে ময়ে পাক নাচোঁ ৰৈ বাইদেউ আপুনি যিহেতু তিৱা ৰাভা এনেকৈ গোটেইকেইটা জনগোষ্ঠীৰ ওপৰত কাম কৰিছে কেতিয়া মানে কেনেকৈ মনলৈ আহিল যে মানে আমাৰ যিখিনি লোকসংগীত আছে লোকসংস্কৃতি আছে সেইখিনিক যিমান মানে কিছুমান এনেকুৱা আছে যে আপোনাৰ যিটো লাইলা হিলালি বা তেনেকুৱা তিৱাৰ যিখিনি অসমীয়ালৈ অনুবাদ কৰা যিখিনি মানে শুনাৰ পিছতহে তেওঁলোকে মানে গম পাইছে যে তিৱা সুৰটো এনেকুৱা মানে এনেকুৱাও কিছুমান আছে গতিকে কেতিয়া মনলৈ আহিলে যে আমি এই বস্তুখিনি সংগ্ৰহ কৰিব লাগে বা এই বস্তুখিনিৰ ওপৰত আপুনি কাম কৰিব আচলতে মই যদিও মেট্ৰিকলৈকে মই শিৱসাগৰ লাখতেই পঢ়া শুনা কৰিছিলোঁ মেট্ৰিক পাছ কৰি গুৱাহাটীলৈ যেতিয়া আহিলোঁ আৰু ইয়াত মোৰ লগ ভাগবোৰ উজনি আৰু নামনি অসমৰ বিভিন্ন লগ বন্ধুবিলাক পাইছিলোঁ আৰু ঠিক তেনেকৈ মোৰ এটা মনত হেঁপাহ আছিলে মইতো সৰুতে ভাবিছিলোঁ মই নিজে সন্ধ্যা মেলন বুলি মোৰ মানে খুব আশা আৰু মই সন্ধ্যা মেলন হ'ম আৰু মানুহৰ বহুত বহুত থাকে মানে আশা বা পৰিকল্পনা যে আমুক চাকৰি কৰোঁ আমুক কৰিম তামুক কৰিম কিন্তু মোৰ মনৰ পৰা সেইটো এটা ভাব আছিলে যে মই শিল্পী হ'ব পাৰিম নেকি সেই ভাবটো মই সদায় ৰাখিছিলোঁ তাৰপিছতে কি কয় তেনেকৈ তেনেকৈ গৈ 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 আহি যেতিয়া মই ইয়াত বিভিন্ন কৰ্মশালাবিলাক হৈছিলে শংকৰদেৱ কলাক্ষেত্ৰত বহুকেইটা কৰ্মশালা হৈছিলে বিহুৰ প্ৰথম কৰ্মশালা হৈছিলে তাতে মই অংশগ্ৰহণ কৰিছিলোঁ আৰু ঠিক তেনেকৈ বড়ো ৰাভা জনগোষ্ঠীৰ কৰ্মশালা হৈছিলে আৰু সেই কৰ্মশালাবিলাকত মানে বহুত মই শিকিবলৈ যত্ন কৰিছিলোঁ যদিও মই চাকৰি তেতিয়া কৰি আছিলোঁ তাৰ মাজেদি সময় উলিয়াই দৌৰা দৌৰিকৈ মই সেইবোৰ শিকিছিলোঁ আৰু বড়ো জনগোষ্ঠীৰ গীত বা নাচ বা বাদ্যযন্ত্ৰ ইমান ওচৰৰ পৰা পাই মই অভিভূত হৈছিলোঁ আৰু মোৰ নজনাকৈ মোৰ ভিতৰৰ মনটোৱে সেইবিলাকৰ প্ৰতি হেঁপাহত মানে উত্তাৱল হৈছিলে আৰু মই তেনেকৈ বাদ্যযন্ত্ৰবোৰ বজাবলৈ চেষ্টা কৰিছিলোঁ আৰু লাহে লাহে গীতবোৰ আয়ত্ত কৰি নাচবোৰ শিকি বুজি ৰাভা জনগোষ্ঠীৰ গীতবোৰ মই তেনেকৈ শিকিছিলোঁ মুকুল ৰাভা ছাৰৰ পৰা লাহে লাহে এনেকৈ যেতিয়া গীতবোৰ গাবলৈ লৈছিলোঁ মই নিজেই বহুত আনন্দিত হৈছিলোঁ খুব ভাল লাগে ইমান মনটো আনন্দৰে ভৰি পৰে তেনেকুৱা এটা গীত গাবলৈ পালে বা নিজেই মই যেতিয়া গুণগুণাওঁ মই নিজৰ মাজতে এটা খুব শান্তি আৰু যেতিয়া মানে এই গীতবোৰ সাধাৰণতে তেওঁলোকৰ ভাষাত যেতিয়া থাকে আমি সাধাৰণ মানুহখিনি অকণমান বুজিবলৈ টান পাওঁ কিন্তু যেতিয়া অসমীয়ালৈ অনুবাদ কৰি সেই গীতটো গোৱা হয় আৰু সুৰটো তেওঁলোকৰ থাকে তেতিয়া আৰু মানে বেছি সোমাই যোৱা যায় গীতটো তেনেকৈ গৈ গৈ তেতিয়া মই ভাবিলোঁ যে আমাৰ অসমৰ ইমানবোৰ উদীয়মান কণ্ঠশিল্পীৰ পৰা আদি কৰি বহুতো গীত গাইছে বহুত জ্যেষ্ঠজনে বহুত বহুত
কাম কৰি গৈছে বিভিন্ন ধাৰাত। কোনোবাই হয়তো অকল কামৰূপী লোকগীতত কাম কৰিছে, কোনোবাই হয়তো গোৱালপৰীয়া লোকগীতত, কোনোবাই হয়তো আধুনিক ধাৰাৰ গীতৰ লগত। মই ভাবিলোঁ যে আমাৰ এই জনগোষ্ঠীখিনিক একলগ কৰি পাৰি নেকি মানে এটা এনাজৰিৰে বান্ধি বিভিন্ন জাতি জনগোষ্ঠীৰ গীত মাত লৈ মই তেনেধৰণে এটা পৰিকল্পনা কৰিলোঁ। আপোনাৰ এই এনাজৰিতাৰ দূৰ দিগন্তলৈ যাওক আমাৰ আশা থাকিলে। আৰু এতিয়া যিহেতু জনগোষ্ঠীয় গীতৰ কথা আমি পাতি আছোঁ, গতিকে এটা টিপা গীত শুনো। নিশ্চয়। হিলৈ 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 বুলি মোৰ আন এটি গীত বাণীবদ্ধ কৰা গৈছিলে। সেইটো লাংখুন পূজাত গোৱা গীত। বাঁহক পূজা কৰে, প্ৰকৃতিক পূজা কৰোঁ আমি সকলোৱে। গতিকে নাদিৰাম দেউৰীয়ে এই গীতটো অনুবাদো কৰি দিছিলে অসমীয়া। গতিকে এইটো মই এবাৰ জুমলাই দিছোঁ। হিলৈ হিলৈ হিলৈয়া হিলৈ হিলৈ হিলৈয়া আই গালে বেলে পেৰি গাৰে আই গাথে পেথে পেৰি গাৰে নিনানি থাও থাৱে পাথ চাৰি চাৰি নিনানি বাও বাৱে মইনা চাৰি চাৰি আগো লগাইব আগো চোৱায় পাছো লগাইব পাছো চোৱায় আগো লগাইব আগো চোৱায় ফাঁচু লগাইব ফাঁচু চোৱায় নীৰৱে নীৰলে একেলে থাৰিকৈ ইটোৰ পিছত সিটো লানি নিচিগাকৈ দেখিবলৈ ধুনীয়া ভাটৌ চৰাইৰ দৰে দেখিবলৈ ধুনীয়া মইনা চৰাইৰ দৰে আগত ল'লেও ধুনীয়াকৈ শুৱাই পাছত ল'লেও ধুনীয়াকৈ শুৱাই আগত ল'লেও ধুনীয়াকৈ শুৱাই পাছত ল'লেও ধুনীয়াকৈ শুৱাই হিলৈ হিলৈ হিলৈয়া হিলৈ হিলৈ হিলৈয়া জিনা বাইদেউ স্কুলত পঢ়ি থাকোঁতে কিমান দুষ্ট আছিলে বাৰু? স্কুলত পঢ়োঁতে মই আচলতে খুব যে কয় নিবুকি বৰ লাজুকি, মই ঘৰত আছোঁ নাই মানুহে গম নাপায়, মই তেনেকুৱা অকণমান প্ৰকৃতিৰ আছিলোঁ বুলি মই নিজেও মোক কয় কোনোবাই। আৰু মই ইভেন যেতিয়ালৈকে মই মেট্ৰিক পাছ কৰি গুৱাহাটীলৈ আহিছিলোঁ আৰু মাজত যেতিয়া বন্ধত ঘৰলৈ যাওঁ তেতিয়াও মানুহে মানে মই যে আছোঁ ঘৰত গম নাপায়, অ' মাজু কেতিয়া আহিল এনেকৈ বুলি কয়, ওচৰৰ মানুহেও গম নাপায় যে আহিলোঁ বুলি। আৰু গম পায় কেতিয়া, খালি বাথৰুমত যেতিয়া গা ধুওঁ, গা ধুবৰ ধোৱাৰ সময়ত বাথৰুমত যেতিয়া কাম থাকে তেতিয়া খুব চিঞৰি চিঞৰি গান গাওঁ, তেতিয়া গম পায় যে অ' জিনা আহিছে। আন সময়খিনিত মই খুব অলপ লাজুকীয়া প্ৰকৃতিৰ আছিলোঁ। পিছত যেতিয়া মই গুৱাহাটীলৈ অহাৰ পাছত পলিটেকনিক পঢ়াৰ পাছত মই যেতিয়া চাকৰি জীৱনত প্ৰায় 2000 মানৰ কথা কৈছোঁ, 2000 মানত যেতিয়া মই মাৰ্কেটিঙত কাম কৰিছিলোঁ জনচন এণ্ড জনচন কোম্পানীত, ডায়েবেটিজ ছেক্টৰত কাম কৰিছিলোঁ নৰ্থ ইষ্টৰ মাৰ্কেটিঙত, তেতিয়া মই বিভিন্ন হস্পিটেলবোৰ যাওঁ, বিভিন্ন জনক লগ কৰোঁ বা ডক্টৰবিলাকক লগ ধৰোঁ, সেই যে ইমূৰৰ পৰা সিমূৰলৈ গোটেই গুৱাহাটীখন ঘূৰিছিলোঁ তেতিয়া মই গোটেই নেচাৰটো মোৰ বদলি গ'ল। গতিকে কথা কোৱাৰ খুব কথা ক'বলৈ শিকিলোঁ, ভয়টো কমিল আৰু খুব কনফিডেণ্ট মানে হ'লোঁ। গতিকে তেনেধৰণে লাজ ভয় এইবোৰ অলপমান কমিবলৈ ধৰিলে। গতিকে সৰুকালৰ নেচাৰটো আৰু এতিয়াতো বহুতেই বেলেগ। আৰু ক'ব খুজিলে উৎপতীয়াটো মই তেতিয়া নাছিলোঁ, এতিয়াহে মই বেছি উৎপতীয়া, কাৰণ বিভিন্ন সময়ত কৰ্মশালাবিলাকো হয় বা বিভিন্ন সময়ত স্কুল কলেজবিলাক ল'ৰা ছোৱালীবিলাকৰ লগত জড়িত হ'ব লগা হয়, বিভিন্ন ক্ষেত্ৰত শিকাবলৈ যোৱা হয়। গতিকে সেইখিনিয়ে মই নিজকে মই সেই সৰুকালটোতেই বিলীন কৰি খুব ভাল লাগে। এইবাৰ খং কেতিয়া উঠে? খং মোৰ খং খুব মানুহে কম দেখিছে আৰু মই নিজেও মোৰ নিজৰ খংটোক অলপ ভয় খাওঁ। মোৰ এনেই কেতিয়াও খং নুঠে আৰু মই পটককৈ মানুহক বেয়া পাব নোৱাৰোঁ, বেয়া নাপাওঁ। আৰু যদি বোলে বেয়া পাইছোঁ বা তেখেতে বহুত খুব মনত আঘাত দিব লাগিব যে তেখেতে মোক ইমানেই আঘাত দিলে যাৰ প্ৰতি মই মানে একদম শেষ হৈ গ'ল মোৰ জীৱন, তেতিয়া হয়তো মোৰ দুখ নিজৰ আহে বা কেতিয়াবা মই একো ক'ব নোৱাৰা নিজকে নিজে জ্বলি শেষ হৈ যাওঁ। আৰু কেতিয়াবা এনেকুৱা হয় মই এষাৰ হ'লে তেখেতক ক'লোঁ,
সেই যিটো কোৱাৰ যিটো মোৰ টেণ্ডেঞ্চি সেই খংটোতেই মোৰ ক্ষোভতে সেই মোৰ কথা দুষাৰমান ওলাব। ঠিক তেনেকুৱা ধৰণৰ তাকো নিজে নিজৰ মোৰ বহুত কষ্ট হয়, খংটো মোৰ প্ৰকাশ কৰিবলৈ খুব অসুবিধা হয়। এই অনুষ্ঠানবোৰলৈ আমি প্ৰায়ে সকলোৱে কয় যে অনুষ্ঠানবোৰত মানে বহুত বেয়া অভিজ্ঞতা থাকে, আপোনাৰ তেনেকুৱা একদম বেয়া আটাইতকৈ যিটো বেয়া অভিজ্ঞতা সেইটো কোনটো বাৰু? বেয়া অভিজ্ঞতা মোৰ জীৱনত এতিয়ালৈকে তেনেধৰণৰ মোৰ হোৱা নাই, বা সৰু সুৰা থাকে কেতিয়াবা এনেকুৱা হয় যে মানে আমি অনুষ্ঠান কৰিলোঁ তেওঁলোকে মাননীটো দিবলৈ অলপ দেৰি কৰিলে, এনেকুৱা সৰু সুৰা কিছুমান থাকে সেইবোৰ এডজাষ্ট কৰিব পাৰি। এবাৰ খালি অকণমান এটা অসুবিধা হৈছিল, অসুবিধাটো এনেকুৱা মানে প্ৰায় 3-3.5 ঘণ্টামান অনুষ্ঠান কৰিছিলোঁ উজনি ফালে, বিভিন্ন অনুৰোধ থাকে আমাৰ ইতিমধ্যে অনুষ্ঠান সামৰণি পৰিল বুলি কমিটিৰ ফালৰ পৰা জনোৱাৰ পাছতো মানুহৰ এনেকুৱা হয় মানে 2-3 আৰু গান গাব লগা হয়, তাৰ পাছত আৰু গাব লগা হয়, তেতিয়া কিন্তু অলপমান অতিষ্ঠ হৈ যোৱা, কাৰণ মোৰ মন আৰু শৰীৰ দেহে মোৰ সেই বস্তুটো নাটানেগৈ আৰু, গতিকে তেতিয়া মন বেয়া লাগে যে মানুহে ভাল পায়, ন' ডাউট খুব ভাল পায়, অনুষ্ঠান ভাল পাইছে বা গীত পৰিৱেশন কৰাত মোক ভাল পাইছে, গতিকে সেই অনুৰোধটো তেওঁলোকৰ ৰাখিবলৈ চেষ্টা সদায় কৰোঁ। তাৰ পাছতো কেতিয়াবা তেওঁলোকো অলপ নুবুজা হৈ গ'লে অকণ বেয়া লাগে, তেনেকুৱা 2 হৈছে যে ক'বলৈ বাধ্য হৈ যোৱা যায় যে আমি প্ৰায় ইমানখিনি অনুষ্ঠান কৰিলোঁ, আপোনালোকে চাগে নিশ্চয় ভাত পানী খাই আহিলে, মই খুব সুন্দৰকৈ কথাখিনি কৈ দিওঁ, আপোনালোকে চাগে ঘৰৰ পৰা খুব সুন্দৰকৈ ভাত পানী খাইছে, আমি মানে এতিয়াও খোৱা নাইতো, আমি গুৱাহাটীৰ পৰা আহিছোঁ গতিকে আজিলৈ ইমানতে সামৰি দিওঁ, আকৌতো আহিম, আপোনালোকে কি আকৌ নামাতিব নেকি এনেকৈ কোৱাৰ পাছত হয়নে নহয় কওক, এনেকুৱা টাইপৰ মানে ডিছকাশ্যন টাইপৰ কৰি পেলাই হৈ যায়, তেতিয়া মানুহৰ মানে মানে আনন্দ লাগি থাকিলে মানে গমেই নাপায় কেইটা বাজিছে কি হৈছে, তেওঁলোকেতো গম নাপায়, তেওঁলোকে ভাল লাগি থাকে, গতিকে তেওঁলোকে যেতিয়া কথাটো অকণমান ইম'চনেলি কোৱা যায় তেতিয়া তেওঁলোকে অঁ হয় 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 হয়তো এই ধৰণৰ তেতিয়া মানে অকণমান নৰ্মেল হৈ যায় আৰু তেতিয়া সহজ হৈ যায়, গতিকে ময়ো যথেষ্ট অভিজ্ঞতা গোটাইছোঁ এনেধৰণৰ কেতিয়া কি পৰিস্থিতিত কেতিয়া কেনেকৈ চম্ভালিব লাগে। আৰু এবাৰ এটা হৈছিলে কাজিৰঙা বিহুতলিত আমাৰ কহৰা এনেকুৱা ঠাইত বহুত মানুহ হৈছিলে আৰু সেইখন কমিটি সঁচাকৈ ভাল লাগে, কিয় তেওঁলোকে প্ৰত্যেকেই অকণমানি ল'ৰাটোলৈকে মানে তেওঁলোকৰ পৰিয়াল হওক বা কমিটিৰ যিকোনো বিষয়ববীয়া হওক সদস্য প্ৰত্যেকেই সেই চুৰিয়া গামোচাখন লৈ একেবাৰে মানে উদুলি মুদুলি পৰিৱেশ, মোৰ কিন্তু খুব ভাল লাগিছিলে সেইখন বিহুত। আৰু তাতেই এটা অনুষ্ঠান শেষ হোৱাৰ পাছত এনেকুৱা হৈছিল ইমান মানুহ ষ্টেজলৈ আহি গ'ল, মই গান গাবলৈ মানে মই জেগাকণেই পোৱা নাই মানে, তাৰপাছত মোৰ ইমানেই অসুবিধা লাগিছিল, তেতিয়া মই মোৰ কোৱাৰ্টিজনক মই মাইক্ৰফোনটো দি পেলাই যে তুমি কৰি দিয়া, মই নোৱাৰিম আৰু, মই থিয় হ'ব জাগা নাই, তাৰপাছত তেতিয়া মানে সেই 2 ঠেলা ঠেলি কৰি চেলফি তুলিবলৈ আহোঁতে মানে অকণমান তাৰ মাজতো কিছুমানৰ থাকে যে কিবা যেন পাৰিলে অকণমান গাটো লগাই দিওঁ নেকি, কিছুমান মানুহৰ এনেকুৱা থাকে গম নোপোৱাকৈ হওক বা জনাকৈ হওক নজনাকৈ, সেই তেনেকুৱা কিছুমান অসুবিধা হওঁতে মই গম পোৱা নাছিলোঁ, তেখেতৰ অলপমান ভাৱটো বেলেগ আছিলে নেকি চাগে, তে কমিটি মানুহে গম পালে, গৈ পেলাই তেওঁ সেই তাতেই ষ্টেজতে কাণ তুলিয়ে স্বৰ দিলে, দিয়াৰ পাছত গৈ পেলাই তলত নি পেলাই ইফালে আমি বিহুৰ শেষ পৰ্যায়ৰ বিহু গাই আছোঁ আৰু তাক ইফালে চকুৰে দেখা পাই আছোঁ ধাপটো ফিটি আছে তেখেতক, গতিকে এনেকুৱা কিছুমানো হয় পৰিস্থিতি, গতিকে তিতা কেহা মিঠা সকলোবোৰে পোৱা যায় কিন্তু মোৰ জীৱনত এতিয়ালৈকে তিতা পোৱা নাই, গতিকে যিখিনি অনুষ্ঠান কৰা যায় আচলতে আমাৰ কোনো মেনেজাৰ নাই, নিজেই আমি অনুষ্ঠানবোৰ কথা পাতোঁ বা মোৰ হাজবেণ্ড দিব্যজ্যোতি গোস্বামীয়ে তেওঁ নিজে কথা পাতে, গতিকে আমাৰ লগত আমাৰ যিহেতু কোনো মেনেজাৰ নাই আমাৰ পোনপটীয়াকৈ সেই মানে আয়োজকসকলৰ লগত পোনপটীয়াকৈ আমাৰ সম্পৰ্কটো হৈ যায়, আৰু এনেকুৱা হয় যে আমি অনুষ্ঠান কৰিলোঁ তাৰপাছত শেষ, কাৰণ তেওঁলোকৰ লগত সদায় ভৱিষ্যতলৈকে এটা সম্পৰ্ক থাকে, কেতিয়াবা আকৌ মাতিল বা নামাতিল বেলেগ কথা কিন্তু সেই সম্পৰ্কটো হৈ থাকে, গতিকে তেনেধৰণৰ ৰাইজে যেতিয়া মাতে আৰু তেনেকুৱা বিশৃংখল হোৱাৰ মানে প্ৰশ্ন নাহে, গতিকে খুব ভাল ধৰণে এতিয়ালৈকে সময়বোৰ গৈছে, আশা কৰোঁ পৰৱৰ্তী সময়টো সকলোৰে বাবে তেনেধৰণে হৈ যাওক। হয় নিশ্চয়। এতিয়া আমি জিনা বাইদেউৰ আটাইতকৈ প্ৰিয় গীতটো শুনিম। মোৰ প্ৰিয় গীত বুলি ক'লে বহুত ধৰণৰ গীত আছে, আনৰ গীতো আছে বা বিভিন্ন প্ৰতিমা পাণ্ডে বৰুৱাৰ বাইদেউৰ গীতেই হওক, ভূপেন হাজৰিকাদেৱৰ গীতেই হওক, প্ৰত্যেকটো গীতেই মোৰ প্ৰিয়, তাৰ মাজত মই
মোৰ নিজৰ ফালৰ পৰা ভাল লগা বৰগীতে হওক অনিতমে হওক দেউৰী বিহু হওক এইবিলাক মোৰ খুব প্ৰিয়। কোৱা তুমি কোনটো গাম? ইমান অপশ্যন দিছে, মোক ক'লেতো মই গোটেইকেইটাই শুনিম। অনিতম এফাকেই শুনো। খুব সুন্দৰ। মানুহৰ এনেকুৱা থাকে নহয় যে অমুক মানুহজনে এই গীতটো গোৱাৰ পাছত গম পালে যে মই ভৱিষ্যতে গায়ক হ'ব পাৰিম। যিহেতু জিনা বাইদেৱে কৈছে যে মই সন্ধ্যা মেনন হ'ম বুলি ভাবিছিলোঁ, কোনটো গীত গাওঁতে বা কোনখিনি সময়ত এনেকুৱা লাগিলে যে মই গান গাব পাৰিম? আচলতে খুব সৰুৰ পৰাই আমি চকু মেলি নাচাবা, তোৰে মন পাবলৈ, চিলমিল টোপনিতে এইবিলাক গান শুনিছিলোঁ, অসম আমাৰ ৰূপহী শুনিছিলোঁ, মানুহে মানুহৰ বাবে, এইবোৰ গীত নজনাকৈ আচলতে গুণগুণাইছিলোঁ। হয়তো মা দেউতাই তেতিয়া ভাবিছিলে যে তাই মানে গান ভাল পায়, সেয়েহে তৃতীয় শ্ৰেণীত মানে ক্লাছ থ্ৰীত থাকোঁতে প্ৰথম কামৰূপী লোকগীত শিকিছিলোঁ পদ্মবায়ন ছাৰৰ ওচৰত। তাৰপাছত কুঁহিপাতত ডিব্ৰুগড় অনাতৰ কেন্দ্ৰৰ কুঁহিপাতত গীত গাইছিলোঁ, তাৰ পিছৰ ফালেহে শাস্ত্ৰীয় সংগীত শিকিছিলোঁ। গতিকে দেউতা মা যিহেতু খুব অনুৰাগী, সংগীতৰ লগত জড়িত নহয় যদিও পোনপটীয়াকৈ, দেউতাত বিহু আছিলে, দেউতাই বিহু গাইছিলে, ঢোল বজায়, পেঁপা বজায়, এই তেনেধৰণৰ পৰিৱেশটোৰ কাৰণে আচলতে আমি আমাৰ ঘৰখন মানে লোকসংগীতৰ পৰাই, জিনা বাইদেউৰ শিপাডাল মানে লোকসংগীতৰ পৰাই আৰম্ভ হৈছিল। হয় হয়। বাইদেউ আপোনাক বহুত বহুত ধন্যবাদ আজি আমাক ইমানখিনি সময় দিয়াৰ কাৰণে ইমান ব্যস্ততাৰ মাজত। আৰু আজি আমি অনুষ্ঠানৰ শেষলৈ আহি পৰিছোঁ এতিয়া, গতিকে অনুষ্ঠানৰ শেষত যিহেতু বিহুৰ বতৰ, বিহু শুনিম, কিন্তু এই অনুষ্ঠানৰ শেষৰ সময়খিনিত আপুনি আমাৰ দৰ্শকসকলক কিবা ক'বলৈ বিচাৰিব নেকি? দৰ্শকক মই এটাই ক'ব খোজোঁ, আমাৰ মাজলৈ শান্তি সম্প্ৰীতি ভাতৃত্ববোধ আহক এই বহাগত, আৰু অসমীয়া নৱবৰ্ষৰ প্ৰতিটো দিনেই, প্ৰতিটো মাহেই, প্ৰতিটো পল সকলোৰে বাবে সুন্দৰ হওক তাৰে কামনা কৰিলোঁ। আৰু আমাৰ ভৱিষ্যতে বা অনাগত দিনবোৰ যাতে সকলোৰে বাবে সুন্দৰ হৈ উঠক আৰু সুস্বাস্থ্য হওক তাৰে কামনাৰে ৰঙালী বিহুৰ আগতীয়াকৈ ওলগ জনাইছোঁ। আৰু জিনা বাইদেউ বুলিলে যি লোকসংগীতৰ যি ইমান ধুনীয়া প্ৰচেষ্টা তেওঁৰ, এই প্ৰচেষ্টা যেন সদায় বহু দূৰলৈ, দূৰ দিগন্তলৈ সদায় গৈ থাকে, আমি সেয়া কামনা কৰিলোঁ। আৰু শেষত সকলোকে হেডলাইন নেটৰ তৰফৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ।